সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল ইউনিক চায়েন্স টিউটৰিয়েললৈ। ঠিক আছে, আমি আজি ডিছকাছ কৰিম ফিজিকেল ৱৰ্ল্ড চেপ্টাৰটোৰ তৃতীয় পাৰ্টটোৰ ওপৰত। ইয়াৰ আগতে আমি ছেকেণ্ড পাৰ্টত কি ডিছকাছ কৰিছিলোঁ, নৰ্মেলি কি আছিলে, ফাণ্ডামেণ্টেল ফ'ৰ্চেছ ইন নেচাৰৰ ওপৰত ডিছকাছ কৰিছিলোঁ। তাৰে ভিতৰত গ্ৰেভিটেশ্যনেল ফ'ৰ্চ আৰু উইক নিউক্লিয়াৰ ফ'ৰ্চটো আমি অলৰেডি ছেকেণ্ড পাৰ্টটোত আমি ডিছকাছ কৰিছোঁ। আৰু যিসকলে ছেকেণ্ড পাৰ্টটো চোৱা নাই তেওঁলোকে চাই ল'লে গ্ৰেভিটেশ্যনেল ফ'ৰ্চ আৰু উইক নিউক্লিয়াৰ ফ'ৰ্চৰ ডাউট নাথাকিব বুলি আশা কৰিছোঁ। ঠিক আছে, চ' আমি আজি ডিছকাছ কৰিম আমাৰ থাৰ্ড পইণ্ট, ডেট ইজ ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ, আৰু ডেট ইজ ফ'ৰ্থ ওৱান এণ্ড দ্য লাষ্ট ওৱান, ষ্ট্ৰং নিউক্লিয়াৰ ফ'ৰ্চৰ ওপৰত। চ' আহক আজি আমি ষ্টাৰ্ট কৰোঁ ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চৰ পৰা। চ' ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ বুলি ক'লে জেনেৰেলি কি হয়, দুটা টাৰ্ম আছে ইয়াত, ইলেক্ট্ৰষ্টেটিক আৰু মেগনেটিক। ইয়াত ইলেক্ট্ৰষ্টেটিক আৰু মেগনেটিক দুটা লগ লাগি আমাৰ কি হৈছে, ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ আমি পাইছোঁ। এতিয়া ইলেক্ট্ৰষ্টেটিক বুলি ক'লে নৰ্মেলি কি হয়, ইয়াত দুটা টাৰ্ম আকৌ আছে, ডেট ইজ ইলেক্ট্ৰিচিটি আৰু ষ্টেটিক, মানে কি হৈছে, ৰেষ্ট। ইলেক্ট্ৰিচিটি বুলিলে আমি কি বুজাওঁ, নৰ্মেলি চাৰ্জ। যদি চাৰ্জ এটা ৰেষ্টত থাকে তাকে আমি কি বুলি ক'ব পাৰোঁ, একদম চিম্পলকৈ ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ। একেদৰে মেগনেটিক ফ'ৰ্চ আমি কেতিয়া কনচিডাৰ কৰিছিলোঁ, চুম্বক ক্ষেত্ৰত আমি কি পাইছিলোঁ, দুটা প'লছ থাকে, ডেট ইজ নৰ্থ এণ্ড চাউথ বা উত্তৰ মেৰু এণ্ড দক্ষিণ মেৰু, তেহেঁতৰ মাজত কি থাকিব, যিটো ফ'ৰ্চ অফ এট্ৰেকশ্যন থাকিব, ঠিক আছে, সেই ফ'ৰ্চটো আমি কি বুলি কৈছোঁ, মেগনেটিক ফ'ৰ্চ। ঠিক আছে, এতিয়া আমি যদি ডেফিনেশ্যন চাবলৈ যাওঁ ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চৰ, তেতিয়াহ'লে কি হ'ব, চিম্পলি চ' কি হ'ব, দ্য ফ'ৰ্চ এক্টিং বিটুইন টু চাৰ্জ এট ৰেষ্ট ইজ কল ৱাট, ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ, আৰু দ্য ফ'ৰ্চ এক্টিং বিটুইন দ্য টু পোলস অফ এ ম্যাগনেট ইজ কল ৱাট, ম্যাগনেটিক ফ'ৰ্চ। তাহলে এই ইলেকট্রোস্ট্যাটিক আৰু ম্যাগনেটিক ফ'ৰ্চটো লগ লগাই আমি যিটো ফ'ৰ্চ পাম তাকে আমি সিম্পলি কি বুলি কৈছোঁ, ইলেক্ট্রোম্যাগনেটিক ফ'ৰ্চ। দ্য ইলেক্ট্রোস্ট্যাটিক এণ্ড দ্য ম্যাগনেটিক ফ'ৰ্চ আৰ ইনসেপারেবল এণ্ড কনসিডার এজ এ জেনেৰেল ফ'ৰ্চ নোন এজ ৱাট, ইলেক্ট্রোম্যাগনেটিক ফ'ৰ্চ। এতিয়া চোৱা, এতিয়া আমি যেতিয়া আমি গ্রেভিটেশনেল ফ'ৰ্চ কনসিডার কৰিছিলোঁ, গ্রেভিটেশনেল ফ'ৰ্চ কনসিডার কৰোঁতে আমি কি পাইছিলোঁ, তাত আমি দুটা মাছ কনচিডাৰ কৰিছিলোঁ, এম ওৱান আৰু এম টু, ঠিক আছে, আৰু তেওঁৰ মাজত ডিষ্টেঞ্চটো কি আছিলে, ডি। সেই ক্ষেত্ৰত যেতিয়া আমি গ্ৰেভিটেশ্যনেল একৰ্ডিং টু নিউটনছ ল' অফ গ্ৰেভিটেশ্যন কৰিছিলোঁ, কি আছিলে, দেট ফ'ৰ্চ বিটুইন দ্য টু মাছেছ ইজ হোৱাট, ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য প্ৰডাক্ট অফ দিয়াৰ মাছেছ এণ্ড ইনভাৰ্চলি প্ৰপৰ্চনেল টু কি আছিলে, ওৱান বাৰ ডি স্কুৱাৰ। ঠিক একেদৰে আমি ইয়াত আমি দুটা চাৰ্জ কনচিডাৰ কৰিছোঁ, ডেট ইজ কি, কিউ ওৱান আৰু কিউ টু, এণ্ড ডিষ্টেঞ্চ বিটুইন দেম ইজ হোৱাট, আৰ। এতিয়া আমি এটা নতুন ল' পাম, ডেট ইজ কি হয়, কুলম্বছ ল'। মাছৰ ক্ষেত্ৰত আমি কি পাইছিলোঁ, গ্ৰেভিটেশ্যনেল ল' আৰু আমি চাৰ্জৰ ক্ষেত্ৰত আমি কি পাইছোঁ, কুলম্বছ ল', ডেট ইজ ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চৰ ওপৰত। এতিয়া একেদৰে আমি যেতিয়া দুটা চাৰ্জ কনচিডাৰ কৰিছিলোঁ, তেতিয়া ইলেক্ট্ৰিক ফ'ৰ্চ যিটো এহেঁতৰ এই চাৰ্জকেইটাৰ মাজত যিটো ফ'ৰ্চ জেনেৰেট হ'ব, চেণ্টাৰ টু চেণ্টাৰ দেই, একেদৰে আগৰটোৰ দৰে চেণ্টাৰ টু চেণ্টাৰ যোনটো আমি ফ'ৰ্চ কনচিডাৰ কৰিছোঁ, সেইটো কি হ'ব, ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ বিটুইন দ্য টু চাৰ্জেছ ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য প্ৰডাক্ট অফ দিয়াৰ চাৰ্জেছ এণ্ড ইনভাৰ্চলি প্ৰপৰ্চনেল টু দ্য স্কুৱাৰ অফ দ্য ডিষ্টেঞ্চ বিটুইন দ্য টু চাৰ্জেছ। এতিয়া এই কম্বাইন যদি কৰি দিওঁ এই দুইটা চাৰ্জ, আমাৰ কি হ'ব, এফ ইজ প্ৰপৰ্চনেল টু কি হ'ব, কিউ ওৱান কিউ টু বাই আৰ স্কুৱাৰ হ'ব। তাকে আকৌ আগৰ দৰে একেধৰণে যদি কৰোঁ কি হ'ব, এটা কনষ্টেণ্ট থাকিব, সেই কনষ্টেণ্টটোক আমি কি কৈছোঁ, কে বুলি কনচিডাৰ কৰিছোঁ, ইট ইজ কি হ'ব, কে কিউ ওৱান কিউ টু বাই আৰ স্কুৱাৰ, য'ত নেকি এই কেটোক কি বুলি কোৱা হ'ব, কুলম্বছ কনষ্টেণ্ট। কুলম্বছ কনষ্টেণ্ট আৰু তাৰ এটা নিৰ্দিষ্ট ফিক্স ভেলু আছে কি, 9×10⁻⁹ নিউটন মিটাৰ স্কুৱাৰ পাৰ কুলম্ব স্কুৱাৰ। চ' এইটোক আমি কি বুলি কনচিডাৰ কৰিছোঁ, এই ফ'ৰ্চটোক আমি কি কৈছোঁ, ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ। ঠিক আছে, এতিয়া ইয়াৰ ক্ষেত্ৰত আমি এই চাৰ্জ দুইটা কনচিডাৰ কৰিছোঁ, ইয়াত চাৰ্জকেইটা কেনেকুৱা ধৰণৰ হ'ব পাৰে, কিউ ওৱান কেতিয়াবা কি হ'ব পাৰে, পজিটিভ, কিউ টু কেতিয়াবা কি হ'ব পাৰে, নিগেটিভ, কেতিয়াবা ই কি হ'ব পাৰে, পজিটিভ, ইউ কি হ'ব পাৰে, পজিটিভ, কেতিয়াবা ই কি হ'ব পাৰে, নিগেটিভ, ইউ কি হ'ব পাৰে, নিগেটিভ। এতিয়া ইয়াত দুইটা চাৰ্জ কি হৈছে, এটা প্লাছ এটা মাইনাছ, সেই ক্ষেত্ৰত দুইটা চাৰ্জ কি হৈছে, বেলেগ। চ' বেলেগ চাৰ্জকেইটাক আমি কি কনচিডাৰ কৰোঁ, চিম্পলি আনলাইক চাৰ্জ,
সিমিলার চার্জ হলে কি হব লাইক চার্জ ঠিক আছে এটা আনলাইক চার্জের ক্ষেত্রে সদায় আমার কি হব ফোর্স অফ কি থাকবে আনলাইক হলে অ্যাট্রাকশন আর যেটা লাইক চার্জ কনসিডার করব তো কি থাকবে ফোর্স অফ রিপালশন এটা গ্র্যাভিটেশনাল ফোর্সের ক্ষেত্রে যেটা আমি কনসিডার করছিলাম সেটা কি আসলে গ্র্যাভিটেশনাল ফোর্সটা সদায় অ্যাট্রাকটিভ আসলে কিন্তু আমার যার ইলেক্ট্রোম্যাগনেটিক ফোর্স আমি কনসিডার করছো সেই ইলেকট্রোম্যাগনেটিক ফোর্সটা তাহলে কি হব ফোর্স কি অ্যাট্রাকটিভ এজ ওয়েল এজ কি হব রিপালসিভ ঠিক আছে সো একেবারে যদি সেকেন্ড প্রপার্টিজ আমি কনসিডার করো প্রপার্টিজ যদি আমি কনসিডার করো তাহলে এই চার্জের ক্ষেত্রে আমার ডিস্টেন্স কি আসলে আর তোর ফর্মুলা আমি কি পাইছো ওয়ান বাই আর স্কোয়ার ফলো করেছে ওয়ান বাই আর স্কোয়ার ফলো করা মানে কি কৈছিলো আমি ইট অবেজ ইনভার্স স্কোয়ার ল ঠিক আছে সো নেক্সট ইজ ওয়াট আমি আৰু এটা পাইছো পইণ্ট নম্বৰ থ্ৰী দিছ প্ৰপাৰ্টিজ থ্ৰী মই প্ৰপাৰ্টিজ গোটেইকেইটা লিখি দিছোঁ তোমালোকক দেখাই দিম এখন কাগজত ঠিক আছে চ' ঠিক আছে এইকেইটা প্ৰপাৰ্টিজ আমি পাইছোঁ ইট ইট মে বি এট্ৰেক্টিভ অ' ৰিপালছিভ ইনভাৰ্ছ স্কোৱাৰ ল' ফল' কৰে নেক্সট ইজ কি কৈছে কনজাৰ্ভেটিভ ফ'ৰ্চ এতিয়া কনজাৰ্ভেটিভ ফ'ৰ্চ বুলি ক'লে কি বুজা যায় কনজাৰ্ভেটিভ বুলি ক'লে অলৰেডি যিসকলে চাইছে আগৰ ভিডিঅ'টোত সেইখন কোনো প্ৰব্লেম নহয় চাগে তথাপিও মই পুনৰ একবাৰ জনাই দিছোঁ চ' কনজাৰ্ভেটিভ মানে কি আছিলে যে তোমাৰ আগৰ একে এক্সাম্পলটো লৈ মই কনচিডাৰ কৰিছোঁ যদি স্কুলৰ পৰা তোমালোকে ঘৰলৈ যোৱা তাৰ যদি নিৰ্দিষ্ট বেলেগ বেলেগ ৰাস্তা থাকিব পাৰেতো চ' নিৰ্দিষ্ট পাঠটো যদি মেনশ্যন কৰি দিয়ে যদি পাঠটো মেনশ্যন কৰি দিয়ে যোন কোনটো পথত যাবা যদি মেনশ্যন কৰি দিয়ে পাঠ ডিপেণ্ডেণ্ট যদি হয় সেই ক্ষেত্ৰত কি হ'ব পাঠ ডিপেণ্ডেণ্ট হ'লে নন কনজাৰ্ভেটিভ হ'ব পাঠ ডিপেণ্ডেণ্ট হ'লে কি হ'ব নন কনজাৰ্ভেটিভ আৰু যদি পাঠ ইনডিপেণ্ডেণ্ট তেতিয়া কি হ'ব কনজাৰ্ভেটিভ হ'ব মানে কি হ'ব ইয়াৰ পৰা ইয়ালৈ যাব লাগে তুমি এটা নিৰ্দিষ্ট পথত যোৱা দেট ইজ কি হ'ব নন কনজাৰ্ভেটিভ আৰু যদি কোনোবা এফালে গ'লে দেট ইজ কি হ'ব কনজাৰ্ভেটিভ তেতিয়াহ'লে আমাৰ এই যিকেইটা চাৰ্জ কনচিডাৰ কৰিছোঁ সেই ক্ষেত্ৰত কি হ'ব আমি কি ক'ম কনজাৰ্ভেটিভ ফ'ৰ্চ নেক্সট একেদৰে আমি কি কৈছোঁ চেণ্ট্ৰেল ফ'ৰ্চ নেক্সট প্ৰপাৰ্টি ইজ হোৱাট আমি কি কনচিডাৰ কৰিছোঁ ইট ইজ এ চেণ্ট্ৰেল ফ'ৰ্চ সেই ক্ষেত্ৰত কি হ'ব আমি যিকেইটা চাৰ্জ কনচিডাৰ কৰিছোঁ তেতিয়া চেণ্টাৰ টু চেণ্টাৰ মাজত যোনটো ডিষ্টেঞ্চ তাৰ মাজত এটা ফ'ৰ্চ থাকিব সেই ফ'ৰ্চটোক আমি কি কনচিডাৰ কৰিছোঁ চেণ্ট্ৰেল ফ'ৰ্চ নেক্সট পইণ্ট ইজ হোৱাট ইনফাইনাইট অৰ লং ৰেঞ্জ ফ'ৰ্চ এতিয়া আমাৰ এই যিকেইটা চাৰ্জ কনচিডাৰ কৰিছোঁ তেহেঁতৰ মাজৰ ডিষ্টেঞ্চটো যোনটো আৰ আমি কনচিডাৰ কৰিছোঁ সেইটো কি হ'ব আমি ইনফাইনাইট লাৰ্জ ডিষ্টেঞ্চ হ'লেও কি হ'ব তেহেঁতৰ মাজত এট্ৰেকশ্যন বা ৰিপালশ্যনটো সদায় থাকিব ঠিক আছে আৰু এই যোনটো ইলেক্ট্ৰমেগনেটিক ফ'ৰ্চ পাইছোঁ সেইটো কি হ'ব সদায় 10^36 টাইমছ ষ্ট্ৰংগাৰ দেন গ্ৰেভিটেশ্যনেল ফ'ৰ্চ আৰু ইয়াৰ ফিল্ড পাৰ্টিকেল কি হ'ব ফটনছ ফটনছ মানে কি আছিলে আমাৰ লাইট পাৰ্টিকেল পোহৰৰ কণা ঠিক আছে চ' এইখিনি হ'ল চিম্পলি আমাৰ ইলেক্ট্ৰমেগনেটিকৰ প্ৰপাৰ্টিজ নেক্সট আমি কনচিডাৰ কৰিম আমাৰ লাষ্ট ফ'ৰ্চ ডেট ইজ কি ষ্ট্ৰং নিউক্লিয়াৰ ফ'ৰ্চ চ' ষ্ট্ৰং নিউক্লিয়াৰ ফ'ৰ্চ বুলি ক'লে নিউক্লিয়াৰ বুলি কনচিডাৰ কৰোঁতেই প্ৰথম আহিব আমাৰ কি নিউক্লিয়াছ ঠিক আছে চ' নিউক্লিয়াছ বুলি ক'লে আমাৰ কি থাকিব প্ৰ'টন আৰু কি থাকে নিউট্ৰন ঠিক আছে আৰু এই প্ৰ'টন মানে কি হয় চিম্পলি পজিটিভ নিউট্ৰন মানে কি এইটো নিউট্ৰেল পাৰ্টিকল ডেট ইজ কি জিৰ' এতিয়া কি হয় এই যোনবোৰ প্ৰ'টন ইয়াততো নাম্বাৰ অফ প্ৰ'টনছ আছে আৰু নিউক্লিয়াছটো আমি সদায় কি বুলি কনচিডাৰ কৰোঁ পজিটিভলি চাৰ্জ বুলি অলৰেডি কনচিডাৰ কৰোঁৱেই সদায় ঠিক আছে তেতিয়াহ'লে ইয়াত কি হৈছে চোৱা ভালকৈ মন কৰিবা এই যোনবোৰ প্ৰ'টন পি প্লাছ আছে প্ৰ'টন প্ৰ'টন আছে পজিটিভ চাৰ্জবোৰৰ মাজত কি হ'ব লাগে ৰিপালশ্যন হ'ব লাগে যদি ৰিপালশ্যন হয় সেই ক্ষেত্ৰত কি হ'ব লাগে এই ৰিপালশ্যনৰ কাৰণে এই প্ৰ'টনবোৰ কি হ'ব লাগে নিউক্লিয়াছৰ পৰা কি হ'ব বাহিৰলৈ গুচি যাব লাগে কিন্তু আমাৰ বাহিৰলৈ যোনটো যায় যদি বাহিৰলৈ গ'লহেঁতেন তেতিয়াহ'লে কি হ'ব নিউক্লিয়াছটো এক্সিষ্টেঞ্চেই নহ'লহেঁতেন ঠিক আছে তেতিয়াহ'লে কি হৈছে যদিও ইহঁতৰ মাজত ৰিপালশ্যন হৈছে তেতিয়াহ'লে কিয় যাব পৰা নাই তেনেকৈ ক্ষেত্ৰত কি হয় আমাৰ এই যোনটো নিউক্লিয়াছ আছে তাৰ এটা কি আছে এক্সট্ৰা ফ'ৰ্চ আছে ঠিক আছে যিটো এক্সট্ৰা ফ'ৰ্চ থকাৰ কাৰণে আমাৰ এই প্ৰ'টন প্ৰ'টনৰ মাজত ৰিপালশ্যন ফ'ৰ্চ থকাৰ পিছতো ই বাহিৰলৈ ওলাই যাব পৰা নাই মানে কি কৈছে দ্য এক্সট্ৰা ফ'ৰ্চ হুইচ বাইণ্ডছ দ্য
নিউক্লিয়ন্স মানে প্রোটন নিউট্রন হ্যাঁ নিউক্লিয়ন্স উইদিন দ্য নিউক্লিয়াস ইজ সিম্পলি কল সেই এক্সট্রা ফোর্সটাকে আমি কি কৈছো স্ট্রং নিউক্লিয়ার ফোর্স বা স্ট্রং ফোর্স একদম ইজিকে ল'বা সিম্পল ক'বা যিটো ফোর্সে প্রোটন আর নিউট্রনক নিউক্লিয়াসৰ ভিতৰত বান্ধি ৰাখিছে সেই ফোর্সটাকে আমি কি বুলি কওঁ স্ট্রং নিউক্লিয়ার ফোর্স ক্লিয়ার একদম ইজিকে ল'বা ঠিক আছে ইয়াৰ যদি আমি প্রপার্টিজ চাবলৈ যাওঁ ঠিক আছে ই বেসিক্যালি কি হয় এট্রেকটিভ ঠিক আছে ই বেসিক্যালি কি হয় এট্রেকটিভ হয় ঠিক আছে আর এট্রেকটিভ হলেও কিন্তু ইয়ার যোনটো সাইজ থাকে সেই সাইজ অফ দ্য নিউক্লিয়াসলৈকে থাকবে দ্যাট মিন্স কি আছিলে ওয়ান ফার্মি আমি অলরেডি আগৰ ভিডিওটো কনসিডার কৈছো 10^-15 মিটাৰ ইমানলৈকে তার কি হব ইফেক্টটো থাকিব কিন্তু ই নর্মেলি কি বুলি কৈছো জেনারেলি এট্রেকটিভ ইন নেচার কিন্তু যদি যেতিয়া আমাৰ এই নিউক্লিয়নছকেইটাৰ মাজত দেট ইজ প্ৰটন নিউট্ৰনৰ মাজত যিটো ডিষ্টেঞ্চ আছে সেইটো যদি লেছ দেন যদি 0.5 ফাৰ্মি হৈ যায় তে ক্ষেত্ৰত সেই ক্ষেত্ৰত এই কি হ'ব ৰিপালচিভ বিহেভিয়াৰো শ্ব' কৰিব ঠিক আছে মনত ৰাখিব নৰ্মেলি এট্ৰেক্টিভ হয় কিন্তু যদি লেছ দেন চাইজ লেছ কি হ'ব ডিষ্টেঞ্চ বিটুইন দেম যদি লেছ দেন হয় 0.5 ফাৰ্মিতকৈ তেতিয়া তাকে কি হ'ব ৰিপালচিভ বিহেভিয়াৰো শ্ব' কৰিব নেক্সট প্ৰপাৰ্টিজ ইজ হোৱাট ইট ইজ কি হ'ব নন চেণ্ট্ৰেল এতিয়া চেণ্ট্ৰেল ফোর্সটো অলৰেডি আমি ডিছকাছ কৰি গৈছোঁ হয়নে চ' নন চেণ্ট্ৰেল মানে কি হ'ব চেণ্টাৰ টু চেণ্টাৰ কোনো ইয়াত কথা নাহে নন কনজাৰ্ভেটিভ মানে কি জাষ্ট কৈ গৈছোঁ তোমালোকক ইয়াত পাইছিলা কি আছিলে নন কনজাৰ্ভেটিভ মানে পাথ ইণ্ডিপেণ্ডেণ্ট মানে তেহেঁতৰ প্ৰটন নিউট্ৰনৰ মাজত যোনটো পাথ সেইটোৰ ওপৰত কোনো ধৰণৰ ডিপেণ্ড নকৰে থাৰ্ড ওৱান ইজ হোৱাট শ্বৰ্ট ৰেঞ্জ যিটো অলৰেডি কৈছোঁ আমি টেট ফাইনেন্সলৈকে এণ্ড দিছ ওৱান ইজ ইম্পৰ্টেণ্ট ডেট ইজ হোৱাট এইটো কি হ'ব যোনটো আমাৰ ষ্ট্ৰং ফোৰ্চটো কি হ'ব গ্ৰেভিটেশ্যনেল ফোৰ্চতকৈ 10^38 কি হ'ব ষ্ট্ৰংগাৰ হ'ব ই ইনভাৰ্ছ স্কোৱাৰ লগত ফ'ল' নকৰে কোনো 1/r² বা ডিস্কোৱাৰ টাইম আমি পোৱা নাই চাৰ্জ ইণ্ডিপেণ্ডেণ্ট চাৰ্জৰ ওপৰত ডিপেণ্ড নকৰি আমি অলৰেডি প্ৰটন আৰু নিউট্ৰনৰ কথা কনচিডাৰ কৰি আছোঁ আৰু ফিল্ড পাৰ্টিকল ইজ হোৱাট মেচনছ চ' একেলগে আমি যদি গোটেইকেইটা লিখোঁ কি হৈছে গ্ৰেভিটেশ্যনেল উইক ইলেক্ট্ৰমেগনেটিক ষ্ট্ৰং হ'লে কি হয় 1 10^25 10^36 10^38 অঁ নিউট্ৰিনো এই নিউট্ৰিনো বস্তুটো আমি এণ্টি নিউট্ৰিনো এটা আমাৰ আগৰ পাৰ্ট টুটোত পাইছিলোঁ সেই তাৰ কাৰণে এটা টাৰ্ম লিখি দিছোঁ ইট ইজ এন এলিমেণ্টেৰী পাৰ্টিকল উইথ হোৱাট 0 ৰেছ মাছ এণ্ড 0 চাৰ্জ চ' এইখিনি আমাৰ টোটেল আমাৰ ফাণ্ডামেণ্টেল ফোৰ্চৰ ওপৰত এইকেইটাই আছিলে আমাৰ 4টা ফোৰ্চ ঠিক আছে চ' তোমালোকে এটা কাম কৰিবা যিসকলে মোৰ গোটেইকেইটা পাৰ্ট চোৱা নাই সেইখিনি গোটেইকেইটা পাৰ্ট চাই ল'বা আৰু কাইণ্ডলি লাইক শ্বেয়াৰ কমেণ্ট কৰিবা আৰু নিজৰ যিমান ফ্ৰেণ্ড চাৰ্কল আছে তেওঁলোকক মাজত শ্বেয়াৰ কৰিবা আৰু তোমালোকৰ সুবিধা হয় বুলিয়ে মই ইয়াত ইংলিছ অসমীয়া দুইটা মিক্স কৰি পিনে ডিছকাছ কৰিছোঁ আৰু নোটছবোৰ যদিও আমি ইংলিছত লিখিছোঁ কিন্তু ডিছকাশ্যনটো আমি দুইটা লেংগুৱেজে ইউজ কৰিছোঁ ঠিক আছে চ' কাইণ্ডলি ছাবস্ক্ৰাইব আৱাৰ চেনেল যিটো কৰিলে আমি হয়তো সহায় পাম যে আমি আগলৈ ভিডিঅ'বোৰ বনাই যাবলৈ সাহস পাম ঠিক আছে চ' ধন্যবাদ আজিলৈ ইয়াতে সামৰিছোঁ থেংক ইউ